এয়া 15 জানুৱাৰী তথা মকৰ সংক্ৰান্তিৰ দিনাখনৰ ৰাতিপুৱাৰ কথা। আচলতে এইবাৰ ভিডিঅ' দিওঁতে মোৰ বহুত পলম হ'ল। ঘৰুৱা অলপমান ব্যস্ততাৰ কাৰণে বিজি আছিলোঁ, ভিডিঅ' এডিট কৰিবলৈ একেবাৰে সময় পোৱা নাছিলোঁ। এয়া ৰাতিপুৱাই যিহেতু মকৰ সংক্ৰান্তিৰ দিনাখন খাব লাগে মাহ কৰাই, সেয়েহে বনাই আছোঁ এফালে মাহ কৰাই। অৱশ্যে এই মাহ কৰাই ৰেচিপিটো মই অলপমান সৰুকৈ দেখুৱাম দেই, কাৰণ নামনি অসমত এইটো বেছি পপুলাৰ, উজনি অসমত ইমান পপুলাৰ নহয়। লগতে বনাইছোঁ এয়া কাঠ আলু ফ্ৰাই কৰি আছোঁ আৰু বোলো তেতিয়াহ'লে দেখুৱাওঁ আপোনালোকক মাহ কৰাই বনোৱা ৰেচিপিটো অলপমান সৰুকৈ। মাহ কড়াই বনাবলৈ মই এয়া লৈছোঁ বৰা চাউল কেইটামান, কলা চানা মানে বুট, বাদাম কেইটামান আৰু গোটা মাটিমাহ কেইটামান। আৰু এতিয়া এইখিনি বস্তু একেলগে কৰি ল'ব লাগিব মই ড্ৰাই ৰোষ্ট। একদম মানে জুইটো কমকৈ ৰাখিব লাগিব, ল' পৰা মিডিয়ামলৈ ৰাখিব লাগিব, নহ'লে জ্বলি যাব পাৰে। তাৰপিছত আমাক লাগিব তিল। বাকী বস্তুখিনি যিমান দিছোঁ তাৰ দুগুণ দৰকাৰ হ'ব আমাক তিল। তিলখিনি যেতিয়া লাহে লাহেকৈ ফুটিবলৈ আৰম্ভ কৰিব, ধুনীয়া এটা বাদামী গোন্ধ আহিব, তেতিয়া আমি গম পাম যে তিলখিনি আমাৰ ৰেডি হৈ গৈছে। আৰু তেতিয়া আমি গোটা ড্ৰাই ৰোষ্ট কৰি থকা বস্তুখিনি ইয়াত আমি মিহলাই দিওঁ আৰু ভালকৈ এইখিনি এতিয়া অলপ ড্ৰাই ৰোষ্ট আৰু অকণমান দেৰি কৰি ল'ম। এতিয়া গোটেইখিনি হৈ যোৱাৰ পাছত একেখন পেনতেই মই অকণমান মিঠাতেল, একেবাৰে অকণমান মিঠাতেল দি কেইটুকুৰামান আদা কাটি দিছোঁ আৰু সেইখিনি অলপমান ভালকৈ ভাজি লৈছোঁ। ভালকৈ ভাজি লোৱাৰ পাছত এই গোটেই সামগ্ৰীখিনি একেলগে ইয়াত তেলত দি পেলাই আমি আকৌ এবাৰ ভালকৈ ভাজি ল'ম। মানে ভাজানো কি আৰু, তেলত অকণমান লুটপুট কৰি ল'ম, যিহেতু গোটেই বস্তুখিনি এক্সট্ৰাকৈ ভজাই আছে, সেইকাৰণে ইমান দেৰি ভাজিব নালাগে। আৰু বেছি দেৰি ভাজিলে বেয়াও হৈ যাব, অকণমান দেৰি যাব পাৰে। এতিয়া মই দিম অকণমান সোৱাদ অনুসৰি নিমখ আৰু মিহলাই ল'ম। বাছ আমাৰ মাহ কড়াই ৰেডি হৈ গ'ল। আৰু মাহ কড়াই কোৱা হয় যে মাঘৰ বিহুত খাবই লাগে, স্পেচিয়েলি মকৰ সংক্ৰান্তিৰ দিনাখনৰ কথা। আৰু এইটো যে আপোনালোকে ইমান টেষ্টি লাগে নহয় খাই পেলাই, পিছতো কণ্টেইনাৰত ভৰাই পেলাই ভালকৈ এয়াৰ টাইট কৰি ৰাখি বহুত দিনলৈকে, এমাহমানলৈকে খাই থাকিব পাৰে, চাহৰ লগত বৰ টেষ্টি লাগে। এইফালে এয়া ঘৰতে সৰুকৈ একেবাৰে মেজিৰ আয়োজন। এই মেজিৰ জুয়ে যাতে সকলো অপায় অমংগল অশান্তি দূৰ কৰে আৰু জীৱনলৈ সকলোৰে সুখ সমৃদ্ধি কঢ়িয়াই আনে, ভালে থাকক সকলোবোৰ, তাৰে কামনা কৰিছোঁ। আৰু এইফালে মই সেৱা কৰিব লৈছোঁ, তাতে আলফুল আহি ওলালেহি, আলফুলকো সেৱা কৰিবলৈ শিকাইছোঁ। যোৱা বছৰ যেতিয়া মাঘৰ বিহু আছিলে, আলফুল বহুত সৰু হৈ আছিলে, এবছৰৰ আগৰ কথা, তেতিয়া তাই ইমান বুজি পোৱা হোৱা নাছিলে। এতিয়া অৱশ্যে লাহে লাহে অলপমান বুজি পোৱা হৈছে, লগতে অলপ উৎপতীয়াও হৈছে। সেইকাৰণে মানে সাৱধানে থাকিব লগা হয়, একদম চাই থাকিব লগা হয়, চকু দি থাকিব লগা হয়। এইফালে জুই আছে আৰু তাক এই মুহাতত বহিবলৈ লাগে। এইবাৰ আমাৰ বিহু অৱশ্যে একেবাৰে সেমেকা, আমি অকল নিয়মটোহে কৰিছোঁ, কাৰণ আমাৰ ঘৰত এইবাৰ অকল আমাৰ পৰিয়ালটো, মানে হাজবেণ্ড মই আৰু আলফুল আছোঁ আৰু কাকুৰা দিদীগৰাকীহে আছে, মা দেউতা নাই। আচলতে বেংগলোৰ গৈছিলে দেউতাৰ চেকআপৰ কাৰণে আৰু তাতেই এতিয়া অলপমান থাকিব লগা হ'ল, আহিব বিহুৰ পাছতে আহি পাবহি। আৰু এইফালে আমাৰ মা কড়াই, কাঠ আলু ফ্ৰাই আৰু মিঠা আলু বইল লৈ আহিছোঁ। আলফুল ল'বলৈ এয়া উৎপাত কৰি আছে, কিন্তু মা কড়াই যিহেতু বুট আৰু বাদাম আছে গোটা গোটাকৈ, তাৰ ডিঙিত লাগি যাব পাৰে বুলি মই খাবলৈ দিয়া নাই, বাচি বাচি পিছত দিম বাৰু বাকীখিনি বস্তু। আৰু এইফালে এয়া দেখিছে নে মা কড়াইটোহে খাই তাই ভাল পাইছে, তিলবোৰ খালে যিহেতু ভাল হেলথৰ কাৰণে, সেইকাৰণে আলফুলক খাব দিছোঁ বাৰু। আৰু এয়া দেখিছে মোক দিছে, তাই নিজে খাইছে, এয়া উৎপাত কৰি আছে। আৰু এনেকৈয়ে মাঘৰ বিহুত এইবাৰ মাত্ৰ অকল নিয়মটোহে কৰিছোঁ দেই। কিছুমান নিয়ম বিয়াৰ আগতেই মাৰ পৰা শিকা আৰু কিছুমান নিয়ম বিয়াৰ পাছত শাহুমাৰ পৰা শিকা। এতিয়া বাকীসকলে জুইৰ কাষতে বহি হেক লৈ চাহৰ আমেজ লৈ থাকোঁতে মই ভাবিলোঁ পাকঘৰলৈ যাওঁ আৰু জা জলপানখিনি ৰেডি কৰোঁ। পিঠা পনা মই আগতীয়াকৈ ৰেডি কৰি ৰাখিছোঁ বাৰু, যিখিনি পাৰোঁ আৰু, শাহুমা যিহেতু নাই, অকলে যিখিনি পাৰোঁ ঠিক কৰি ৰাখিছোঁ। কিন্তু কিছুমান বস্তু ভাবিছিলোঁ গৰমে গৰমে ফ্ৰাই কৰি দিম বুলি, সেয়েহে জোনবিৰি পিঠাটো এতিয়া ফ্ৰাই কৰি আছোঁ। বাকী সা সৰঞ্জামখিনি বাৰু কালিয়ে ৰেডি কৰি ৰাখিছিলোঁ। কিছুমানে জোনবিৰি পিঠাৰ ভিতৰত বেছিভাগকেইটা মানে নাৰিকল ভৰাই, কিন্তু মই নাৰিকল নহয় অকল চুজিয়ে ভৰাইছিলোঁ দেই, কিন্তু খাবলৈ বেয়া হোৱা নাছিলে। এয়া চুজিতে মই মিহলাই দিছিলোঁ অকণমান কাজু আৰু আলমণ্ডছ, এনেকৈ ড্ৰাই ৰোষ্ট কৰি পেলাই ভাঙি পেলাই ক্ৰাছ কৰি ইয়াত দি দিছিলোঁ। লগতে এই জোনবিৰি পিঠাটোৰ কাৰণে ভিতৰত যেতিয়া আমি ফিলিংখিনি বনাওঁ তাত যদি চেনি দিবতো লাগিব এই মিঠা হ'বৰ কাৰণে, লগতে অকণমান যদি নিমখ দি দিওঁ নহয় খাবলৈ ভাল হয় টেষ্টটো, সেইকাৰণে অলপমান নিমখ আৰু চেনি মিহলাই এনেকৈ ভালকৈ ভাজি লৈছিলোঁ। ভাজি ভাজি এনেকৈ যেতিয়া অলপ ৰঙচুৱা হ'ল, ধুনীয়া গোন্ধ এটা আহিলে, তেতিয়াহে মই ভালকৈ এই ময়দাখিনি এনেকৈ ভৰাই ভৰাই ভিতৰত ফিলিং কৰি কৰি এনেধৰণে বান্ধি বান্ধি ফ্ৰাই কৰিছিলোঁ আৰু বহুত টেষ্টি আছিলে খাবলৈ। যদি আপোনালোকে অকল নাৰিকল ভৰাই বনাইছে বা চুজি নাৰিকল মিক্স কৰি বনাইছে, তেতিয়াহ'লে আপোনালোকে কেতিয়াবা নাৰিকল নাথাকিলে অকল চুজি মিহলাইও কৰিব পাৰে দেই, খাবলৈ কিন্তু বেয়া নহয়, ভাল হয় খাবলৈ।
লগতে কেতামান এয়া বড়া চাউলৰ বড়া পিঠা, এইকেইটাও মই ৰেডি কৰি ৰাখিছিলোঁ, মানে সানি মেলি থৈছিলোঁ যোৱাকালি ৰাতিয়ে, আৰু এতিয়া মই ফ্ৰাই কৰি দিলোঁ। এতিয়া সকলোখিনি ৰেডি কৰি পেলাই ডাইনিং টেবুলত সজাই লৈছোঁ। আচলতে প্ৰেজেণ্টেশ্যনটো মেটাৰ কৰে জানেনে, সৰু বস্তু এটা যদি আমি ধুনীয়াকৈ সজাই পৰাই লওঁ নহয় তেতিয়া দেখিও ভাল লাগে, খায়ো ভাল লাগে, আৰু ফটো তোলাৰ চখটো মোৰ আছে গম পায়, সেইকাৰণে আজি অলপমান ভালকৈ ধুনীয়াকৈ সজাই লৈছিলোঁ। এই ঘটিটোত অলপমান পানী দিছোঁ, মই দুটা জলপান কৰিছিলোঁ, এটা চিৰা দৈ গুড়েদি খাবলৈ আৰু কোমল চাউল ক্ৰীমৰ সৈতে খাবলৈ, বাকী যিখিনি পিঠা পনা বনাইছিলোঁ সকলোখিনি সজাই লৈছোঁ। এয়া এনেধৰণে ধুনীয়াকৈ মই সজাই পৰাই ৰাখিছিলোঁ আৰু ফটো কেইখনমান ল'লোঁ। আৰু আপোনালোকে চাওকচোন, এয়া মাহ কৰাই, আখৈ, দৈ, এইফালে চিৰা গুড় আৰু কোমল চাউল ক্ৰীম, এইফালে কাঠআলু ফ্ৰাই আৰু পিঠা পনাখিনি। অসমীয়া জা জলপান খালে পেটটো ইমান ভৰ্তি হৈ যায়, বহু দেৰিলৈকে ভোকেই নালাগে। সেইটো কাৰণে বহুতে হয়তো সংক্ৰান্তিৰ দিনাখনটো ভাতেই নাখায়, ৰুটি খায় আৰু নিৰামিষ খায়। আমাৰ তিনিচুকীয়াত মাৰ ঘৰত অৱশ্যে নিৰামিষ চলে যদিও নাহৰকটীয়াত আমিষ চলে, সেয়েহে আজি ইয়াত দুপৰীয়া ভাত বনাবলৈ বৰ দেৰিকৈ পাকঘৰলৈ আহিলোঁ, ভোকেই লগা নাছিলে সেইকাৰণে অহাই নাছিলোঁ। এয়া লাও বিলাহী দি পেলাই মাছৰ তৰকাৰী অকণমান বনাইছিলোঁ। এইবাৰ বিহু আমাৰ একেবাৰে মানে ঠাণ্ডা মুণ্ডাকৈ কৰিছোঁ, বিশেষ একো আয়োজন কৰা নাই, যিহেতু প্ৰথম কথা মাহততো নাইয়েই, বাৰু শাহু মাহত আহি পোৱাহি নাই, বিহুৰ পাছতহে আহি পাবহি। লগতে আমাৰ বৌগৰাকীৰ গাটো ঠিক নহয়, এটা অপাৰেশ্যন হৈ গ'ল আৰু এতিয়া বৰ্তমান গুৱাহাটীত হস্পিটেলত আছে, সেইকাৰণে আমি কোনো উৰুকাৰ ভোজ আগতে ৰাজহুৱাভাৱে গোটেই ঘৰৰ গলি মানুহখিনিয়ে মিলি পেলাই খাওঁ। এইবাৰ আমি তেনেকুৱা কোনো ফূৰ্তি ফাৰ্তা কৰা নাই, কাৰণ মনটো ভালো লাগি থকা নাই, কিন্তু নিয়ম যিখিনি সেই নিয়মখিনিহে মানে মেজি জ্বলোৱা সৰুকৈ পিঠা পনাৰ আয়োজন এই নিয়মখিনিয়ে মাত্ৰ কৰিছোঁ, আৰু সেয়েহে ঘৰত যি আছিল মাছৰ তৰকাৰী তাকে বনালোঁ। লগতে এই অলপমান পেটু বনাইছিলোঁ, নিৰামিষ এখন চব্জি লাগে সেইকাৰণে অলপমান নিৰামিষ চব্জি কৰিলোঁ। এইখিনিতে এটা সৰুকৈ ৰেচিপি দেখুৱাওঁ। বিটবিলাক সাধাৰণতে ঘৰত অনা হয় আমাৰ আলফুলৰ কাৰণে, আলফুলেও কেতিয়াবা খায় কেতিয়াবা নাখায় আৰু বৰ পেলনি যায়, আৰু বিটবিলাকৰ টেষ্টটো ইমান ভালো নালাগে খাবলৈ, কিন্তু ইমানেই হিমগ্ল'বিন বাঢ়ে বিট খালে আৰু ইমান হেল্ডি হৈ যায়, খাব লাগে। তাৰ কাৰণে মই এটা উপায় বিচাৰি পালোঁ, অকণমান ৰিফাইন তেলত কালজিৰা কেইটামান দি বিটটো ৰুকি পেলাই অলপমান নিমখ আৰু হালধি দি পেলাই যদি ফ্ৰাই কৰা হয় নহয়, খাবলৈ ইমান এটা বঢ়িয়া সোৱাদ হয়। যদি আপোনালোকে এনেকৈ বিটটো খাই ভাল নাপায় এনেই কেঁচা চালাড কৰি বা খাবলৈ যদি একো উপায় বিচাৰি পোৱা নাই, তেন্তে মোৰ এই ৰেচিপিটো ট্ৰাই কৰি চাবচোন, বৰ ভাল লাগে দেই খাবলৈ। তেনেকৈ কৰিলে বিটটো খোৱা হয় তাৰমানে, আৰু সদায় একেটা আইটেমকে একেটা ৰেচিপিকে বনাই থাকিলে আমনিও যিহেতু লাগে, সেইটো কাৰণে এনেকৈ এটা নতুন সোৱাদ আপোনালোকে টেষ্ট কৰি চাব পাৰে। দিদি আছে যিহেতু নিৰামিষ চব্জি দুই এটা লাগেই, কাৰণ দিদিয়ে মাছ মাংস নাখায়, তাৰ কাৰণে অলপমান এয়া মূলা আলু ভাজিলোঁ, অলপমান এয়া ভাজিছোঁ যে এয়া হ'ল জাতিলাওৰ যিটো বাকলি থাকে সেয়া আছিলে। এইবোৰ কটা মেলাখিনি আমাৰ দিদিয়ে বাৰু মোক কৰি দিছে ইমান মিহি মিহিকৈ, মই ইমান মিহিকৈ কাটিব নোৱাৰোঁ, মই কাটিলে বহুত ডাঙৰ ডাঙৰ হয়। সকলোখিনি খাই বৈ হ'ল, তাৰপাছত আমি বিহু খাবলৈ মাতিছিলে ঘৰৰ ওচৰতে, ঘৰৰ ওচৰলৈ আহিলোঁ আৰু আলফুলৰ ফূৰ্তি ফাৰ্তাটো দেখিছে, আৰু তাইৰ বা আৰু তাইৰ ভণ্টি হয় বয়সত এয়া ঘৰৰ ওচৰলৈ একেলগে নাচ গান ফূৰ্তি ফাৰ্তা কৰিছে, এনেকৈ সন্ধিয়া পাৰ হ'ল। ছোৱালীজনী আমাৰ ইমানেই নাচনি হৈছে নহয়, বিহু গান শুনিলেই হ'ল আৰু নাচিয়ে থাকে। আৰু আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ, নতুন ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম, আজিলৈ আহোঁ, বাই বাই, হাইছা।